স্পোর্টসর হাব গুয়াহাটিত নাই ফুটবল গ্রাউন্ড সরকারৰ হেমাহিৰ বাবে অন্ধকাৰত খেলুৱৈৰ ভৱিষ্যৎ ফুটবল খেল পাতিবলৈ গুৱাহাটিত নাই এখনো খেলপথাৰ ৰজাঘৰিয়াৰ হেমাহিৰ বাবে হেৰাব নেকি গুৱাহাটিত ফুটবলৰ গৰিমা নাই ফুটবল খেলপথাৰ নাই খেলুৱৈ অনুশীলনৰ সুবিধা ৰাজ্যৰ ফুটবল জগতখন যেন এতিয়া মৃতপ্ৰায় অৱস্থা Stadium বিচাৰি সরকারলৈ আহ্বান আখৰ খেলুৱৈৰ খেলপথাৰ অভাৱতে গুৱাহাটীত খেল অনুষ্ঠিত কৰাৰ লগতে অনুশীলনৰ পৰা বঞ্চিত হৈছে আখৰ ফুটবল খেলুৱৈসকল খানাপাৰা বৰ্ষাপাৰা হৰুখজাই খেলপথাৰ কতুই নাই ফুটবল খেলৰ ব্যৱস্থা সকলো কেৱল ফুটবলৰ বাবে অচল আমি ফিল্ড বিচাৰিছোঁ আমাক নেহৰু ষ্টেডিয়ামটো জানাতে সরকারে ফুটবল ভাল পায় তেওঁলোক সকলো যেন ওলাই আহে অন্তত আমাক নেহরু ষ্টেডিয়ামখন ফুটবলৰ কাৰণে দিয়ে যেন চৰকাৰে সেইটো আপোনালোকক অনুৰোধ কৰিছো পূৰ্বৰ চৰকাৰে দিয়া প্ৰতিশ্ৰুতিও এতিয়া যেন ফাইলতে আবদ্ধ সকলো হাতৰ খেলুৱৈৰ ভৱিষ্যৎ অন্ধকাৰ ফুটবলৰ বাবে খেলপথাৰ নিৰ্মাণ অথবা পুনৰুজ্জীৱিত কৰিবলৈ দাবী খেলুৱৈসকলৰ তেওঁলোকৰ দাবী এৰি দিয়ক নেহৰু ষ্টেডিয়াম ফুটবলৰ বাবে খেলপথাৰ বিচাৰি আনকি প্ৰতিবাদৰ বাবেও সাজু হৈছে কেইবাটাও ফুটবল সংগঠন 20 ফেব্ৰুৱাৰীত প্ৰতিবাদী কাৰ্যসূচীৰ হুংকাৰ নেহৰু ষ্টেডিয়ামৰ সন্মুখত হ'ব প্ৰতিবাদ এখন খেলপথাৰ বিচাৰি প্ৰতিবাদ কৰিবলগীয়া হোৱা কথাটোৱে এতিয়া উদগাই দিছে ফুটবলৰ বাবে চৰকাৰৰ বিভিন্ন পক্ষৰ চৰম অনিহা আৰু দায়িত্বহীনতা ভিডিঅ' জাৰ্নেলিষ্ট পংকজৰ সৈতে বিকাশ অধিকাৰীৰ ৰিপৰ্ট প্ৰাগ নিউজ